নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ আপোনালোকৰ ওচৰলৈ এটি নতুন ভিডিঅ' লৈ আহিছোঁ। ইয়াৰ আগত মই এটা ভিডিঅ' শ্বেয়াৰ কৰিছিলোঁ, সেইটো হৈছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সে জাৰি কৰা GNMৰ যিখন অফিচিয়েল ন'টিফিকেশ্যন আছিলে GNM এপ্লাই তাৰ ওপৰত আছিলে। যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই তেনেহ'লে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, আপোনালোকে চাই ল'ব পাৰিব। তাত বিভিন্ন ধৰণৰ GNMৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াছ হওক, মাৰ্কছ কেনেকৈ মেৰিট লিষ্ট বনাব, কেনেকৈ এক্সাম হ'ব, তাৰ চিলেবাছ কি হ'ব আৰু কিমান ফিজ আছে, বিভিন্ন ধৰণৰ এনেকুৱা তথ্য সেই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে লাভ কৰিব। আৰু এটা কথা এইখিনিতে কওঁ, সেই ভিডিঅ'টোত বহুতখিনি কমেণ্টছ আহি আছে যে সকলোৱে এপ্লাই কৰি আছে কিন্তু কিবা কাৰণত কিবা এটা ভুল হৈছে, ছাবজেক্টছৰ লগত বহুতৰে কিবা কিবি কনফিউজন আছে। চ' ভাবিলোঁ সেই কনফিউজনখিনি সকলোৰে আজি এই ভিডিঅ'টোৰ জৰিয়তে নাইকিয়া কৰি দিওঁ আৰু লগতে GNMৰ অনলাইন এপ্লিকেশ্যন ফৰ্মখন ফিল আপনো কেনেকৈ কৰিব লাগে, যদি কোনোবাই নাজানে তেনেহ'লে তেওঁলোকে সহজতে কিদৰে ঘৰতে কৰিব পাৰে তাৰ লগত এই ভিডিঅ'টো আজি লৈ আহিছোঁ। সেই বিষয়ে আজি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ পাব। আৰু এটা কথা কৈ দিওঁ যে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰোঁতে বহুতে ভুল কৰি আছে। মই ইয়াৰ আগৰ ভিডিঅ'টো কৈছোঁ আৰু মই যিমান ভিডিঅ'ছ এনেকুৱা এপ্লাইৰ ক্ষেত্ৰত আপলোড কৰিছোঁ চবতে এটা কথা উল্লেখ কৰিছোঁ যে যিমানেই যি নহওক এপ্লাই কৰাৰ সময়ত আপোনালোকে পুংখানুপুংখভাৱে প্ৰতিটো বস্তু ভালকৈ চাব যে কিবা ভুল হৈছে নেকি। এপ্লাই কৰাৰ সময়ত যেতিয়া আপোনালোকে ফৰ্মখন ফিল আপ কৰে বহুত কেয়াৰফুলি, বহুত সাৱধানে কৰিব। আৰু যদি পে'মেণ্টটো কৰি দিয়াৰ পিছত আপোনালোকৰ ৰিয়েলাইজ হয় যে মোৰ এইটো বস্তু ভুল হৈছে, তেনেহ'লে বহুত কিছুমান প্ৰব্লেমছ আহি যায়, কাৰণ এডিটিঙৰ অপশ্যনছ নাথাকে যিহেতু। গতিকে ফিল আপ কৰোঁতে বহুত কেয়াৰফুল হ'ব, বহুত বেছি কেয়াৰফুল হ'ব। গোটেইখন ফিল আপ কৰাৰ সময়ত কেয়াৰফুল হ'ব, তাৰপিছত ফিল আপ কৰাৰ পিছত বাৰে বাৰে ৰিপিটেডলি চাব আৰু প্ৰতিটো বস্তু চাব, প্ৰতিটো বস্তু আপোনালোকে নিজেই নিৰীক্ষণ কৰিব, তাৰপিছতহে ছাবমিট কৰিব আৰু পে'মেণ্ট কৰিব। গতিকে আহক পলম নকৰাকৈ আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে এইটো হৈছে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ ৱেবছাইটটোত আহিলে আপোনালোকে ওপৰত দেখিব ৰেড কালাৰত এটা গৈ আছে লিংক এটা, GNM এপ্লাই 2022 এণ্ট্ৰেন্স এক্সামিনেশ্যন বুলি। গতিকে আমি তাতে ফাৰ্ষ্টে ক্লিক কৰিব লাগিব। ইয়াত দেখিছে নিউ অনলাইন এপ্লিকেশ্যন, তো এপ্লিকেশ্যন ফৰ্ম ফৰ GNM এণ্ট্ৰেন্স এক্সাম 2022, তো ইয়াতে ফাৰ্ষ্টে আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আহিব এনেকুৱা এখন য'ত থাকিব এপ্লিকেশ্যন ফৰ্ম, লগ ইন ফৰ্ম। তো আপোনালোকে কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব লাগিব। তাৰপিছত আহিব এনেকুৱা এখন য'ত নেকি ইনষ্ট্ৰাকশ্যন কিছুমান থাকিব, আৰু ইয়াতে ইনষ্ট্ৰাকশ্যন আছে ফটোগ্ৰাফ আৰু ছিগনেচাৰৰ কথা এটা উল্লেখ কৰিছে যে ফটোগ্ৰাফখনৰ যিটো ছাইজ হ'ব, আপোনালোকে যিখন এপ্লাই কৰোঁতে ফটো আপলোড কৰিব লাগিব আপোনালোকৰ, সেই ফটোখনৰ 35 KBতকৈ ডাঙৰ হ'ব নোৱাৰিব তাৰ ছাইজটো। আৰু যিটো ছিগনেচাৰ আপলোড কৰিব সেই ছিগনেচাৰটোৰ ছাইজ 30 KBতকৈ বেছি হ'ব নোৱাৰিব। আৰু এয়া আপলোড কৰোঁতে আপোনালোকে JPEG ফৰ্মেটত আপলোড কৰিব লাগিব, PDF ফৰ্মেটত আপলোড নকৰিব। তো এইখিনি। তাৰপিছতে আহিলে এপ্লিকেশ্যন ফৰ্মৰ যিটো ফিজ হয় সেইটো 1200 টকা, আগৰ ভিডিঅ'টো আপোনালোকক কৈছোঁ। আৰু লগতে এটা কথা এইখিনিতে উল্লেখ কৰিছে যে যিটো আপোনালোকে পে'মেণ্ট কৰিব সেই পে'মেণ্টৰ যিটো কনফাৰ্মেশ্যন মেছেজ হয় বা পে'মেণ্ট ছাকচেছফুলৰ যিটো মেছেজ হয় সেইটো 24 ঘণ্টাৰ ভিতৰত বা 24 ঘণ্টাৰ পিছতহে আহিব। যদি কিবা কাৰণত 24 ঘণ্টাৰ পিছতো নাহে তেনেহ'লে আপোনালোকে হেল্পলাইন নাম্বাৰত কল কৰিব। আৰু ইয়াতে তেওঁলোকে উল্লেখ কৰিছে যে যদি কিবা কাৰণে আপোনালোকৰ এপ্লিকেশ্যনখন মিষ্টেক হয় তেনেহ'লে আপোনালোকে ফ্ৰেছ এপ্লিকেশ্যন এখন ফিল আপ কৰিব লাগিব ডেডলাইনৰ আগতে। আৰু কোনো ধৰণৰ ভুলৰ কাৰণে ইউনিভাৰ্চিটি ৰেছপনচিবল নহয় বুলি দিছে। গতিকে এইটো হৈছে তেওঁলোকৰ হেল্পলাইন নাম্বাৰ হয়, যিটো খোলা থাকে মানডে টু ছেটাৰডে 10 AM to 6 PM এইখিনি সময়ত খোলা থাকে। তো তাৰপিছত আপোনালোকে নেক্সট কৰিব। নেক্সট কৰোঁতে আপোনালোকৰ এখন এপ্লিকেশ্যন ফৰ্মখন ওলাই পৰিব। কোৰ্চ দেখিছে GNM, ANM অৰ LHV হ'লে য়েছ দিব, নহ'লে ন' দিব। মানে যদি আপোনালোকৰ ANM কৰা আছে তেনেহ'লে য়েছ, আৰু যদি নাই তেনেহ'লে ন' দিব। তাৰপিছতে আহিলে
তো ইয়াতে দিব আপোনালোকে যদি তাৰপিছতে আহিব আপোনালোকৰ নেম দিব ফাদাৰ্ছ নেম দিব মাদাৰ্ছ নেম দিব জেণ্ডাৰ দিব ডেট অফ বাৰ্থ দিব ফাৰ্ষ্ট ডেটটো তাৰপিছত মান্থটো তাৰপিছত ইয়েৰটো তাৰপিছত এজটো 1 জানুৱাৰী 2022 ভিতৰত কিমান হয় সেইটো আপোনালোকে কেলকুলেশ্যন কৰি পেলাই ইয়াতে দিব কেটেগৰীটো দিব TGL দিব yes or no ex TGL দিব yes or no চাৰ এৰিয়া দিব yes or no are you physically handicapped yes or no nationality Indian দিয়া আছে দেন ফিজিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক যদি আপোনালোকৰ মল আছে ফেচতে হওক বা হাততে হওক য'তে হওক আপোনালোকৰ যদি আছে ফিজিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক তেনেহ'লে দিব এটা থাকিলে এটাই দিব দুটা থাকিলে দুইটা দি দিব পাৰে দেন আৰ ইউ এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম তো য়েছ হ'লে য়েছ নহ'লে ন' লোকেল এড্ৰেছটো ইয়াতে আপোনালোকৰ এড্ৰেছটো দিব দেন চিটি দিব পিন দিব ডিষ্ট্ৰিক্ট দিব ষ্টেট দিব আৰু যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছটো লোকেল এড্ৰেছৰ সৈতে ছেইম হয় তেনেহ'লে আপোনালোকে এছ এবভ যিটো বক্স আছে সেইটোত ক্লিক কৰি দিব তাৰপিছতে যদি কিবা কাৰণে পাৰ্মানেণ্ট এড্ৰেছটো ছেইম নহয় তেনেহ'লে আপোনালোকে আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছটো তলৰ এইখিনি জেগাতে ফিল আপ কৰিব লাগিব তাৰপিছত আপোনালোকে দিব লাগিব মোবাইল নম্বৰ এণ্ড ইমেইল এড্ৰেছ মেক চিয়'ৰ মোবাইল নম্বৰ এণ্ড ইমেইল এড্ৰেছটো কাৰেক্ট হয় কাৰণ যিকোনো ইয়াৰ লগত ৰিলেটেড এডমিট কাৰ্ড ৰিলেটেড হওক বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকৰ হয়তো ফোন নম্বৰত মেছেজ যাব নহয় ইমেইল যাব তাৰপিছতে চুজ এনি ওৱান চেণ্টাৰ তো এইকেইটা চেণ্টাৰ আছে গুৱাহাটী ডিব্ৰুগড় শিলচৰ যোৰহাট বৰপেটা তেজপুৰ ডিফু ধুবুৰী এণ্ড লখিমপুৰ তো আপোনালোকৰ যিটো চেণ্টাৰত এক্সাম হ'লে সুবিধা হয় সেই চেণ্টাৰটোৰ অপশ্যনটো আপোনালোকে ইয়াতে ক্লিক কৰিব তাৰপিছত আহি গ'ল চুজ এডুকেশ্যন তো যদি আপোনালোকৰ যিকেইটা আপোনালোকৰ এডুকেশ্যন হয় সেইমতে ইয়াতে ছিলেক্ট কৰিব যদি আপোনালোকৰ 10+2ত PCB আছিলে মানে ফিজিক্স কেমেষ্ট্ৰি আৰু বায়'লজি আপোনালোকৰ মেইন ছাবজেক্ট আছিলে তেনেহ'লে আপোনালোকে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ কি হ'ব ইয়াতে আপোনালোকৰ ছাবজেক্টছকেইটাতো আহিয়ে যাব তাৰপিছত আপোনালোকে ইয়াতে কৰিব লাগিব কি ডেট অফ পাছিং SSLC আৰু ইকুইভেলেণ্ট এক্সামিনেশ্যন কিমান ডেটত পাছ কৰিছে ইয়াতে ডেটটো দিব তাৰপিছতে আপোনাৰ ইনষ্টিটিউটখনৰ নামটো দিব তাৰপিছত বৰ্ডখনৰ নামটো দিব দিয়াৰ পিছত ইয়াতে আপোনালোকে মাৰ্কছ কিহত কিমান পাইছিলে সেই মাৰ্কছকেইটা দিব লাগিব ইংলিছত পোৱা মাৰ্কছটো দিব মাৰ্ক স্ক'ৰত তাৰপিছতে আপোনালোকৰ ইয়াতে ইংলিছৰ ইণ্ডিভিজুৱেল মাৰ্কছটো ইণ্ডিভিজুৱেল যিটো পাৰ্চেণ্টেজ হয় সেই পাৰ্চেণ্টেজ মাৰ্ক অপটেইনৰ যিটো বক্স আছে তাতে দিব লাগিব তেন্তে ঠিক একেদৰে ফিজিক্সৰো মাৰ্কছটো দিব পাৰ্চেণ্টেজ দিব কেমেষ্ট্ৰিৰ মাৰ্কছ এণ্ড পাৰ্চেণ্টেজ দিব বায়'লজিৰ মাৰ্কছ এণ্ড পাৰ্চেণ্টেজ দিব তাৰপিছত আহি গ'ল এগ্ৰিগেট পাৰ্চেণ্টেজ PCB মানে PCBৰ আপোনালোকে যিমানকেইটা মাৰ্কছ স্ক'ৰ কৰিছিলে মানে ফিজিক্স কেমেষ্ট্ৰি বায়'লজি গোটেইকেইটা মাৰ্কছ প্লাছ কৰি পেলাই 3D ডিভাইড কৰি দিব আৰু ডিভাইড কৰাৰ পিছত যিটো পাৰ্চেণ্টেজ ওলাব সেইটো আপোনালোকে দিব এগ্ৰিগেট পাৰ্চেণ্টেজ PCBত মোক বহুতে সুধি আছিলে এইটো কথা যে ইংলিছৰ মাৰ্কছটো মোৰ কম আছে ইংলিছৰ কি কৰিম কি নকৰিম বা ইংলিছৰ মাৰ্কছটো প্লাছ কৰিব লাগিব নেকি এগ্ৰিগেটত চ' ইংলিছৰ মাৰ্কছটো এগ্ৰিগেট পাৰ্চেণ্টেজৰ প্লাছ কৰিব নালাগে PCBৰ মাৰ্কছটোহে মানে ফিজিক্স কেমেষ্ট্ৰি আৰু বায়'লজিৰ মাৰ্কছটোহে প্লাছ কৰি পেলাই তাৰ পৰা পাৰ্চেণ্টেজটো উলিয়াই পেলাই দিব লাগিব পাৰ্চেণ্টেজ মিনছ ফিজিক্স প্লাছ কেমেষ্ট্ৰি প্লাছ বায়'লজি ডিভাইডেড বাই 3 তো সেইটো হৈ গ'ল PCB ষ্টুডেণ্টৰ কাৰণে তাৰপিছত আহিব 10+2 ইন আৰ্টছ চ' এইকেইটা ছাবজেক্টছ আছে এইকেইটা ছাবজেক্টছৰ ভিতৰত আপোনালোকৰ যদি মেইন ছাবজেক্ট আছে তেনেহ'লে আপোনালোকে ক্লিক কৰিব লাগিব তাতে মেথমেটিক্স বায়'টেকনলজি ইকনমিক্স পলিটিকেল চায়েন্স হিষ্ট্ৰী জিঅ'গ্ৰাফী বিজনেছ ষ্টাডিজ একাউণ্টেঞ্চি হোম চায়েন্স ছ'চিয়'লজি চাইক'লজি ফিল'চফি তো এইকেইটাৰ ভিতৰত যদি আপোনালোকৰ থাকে আপোনালোকে ছেইম এইখিনিত ডিটেইলছ দিব লাগিব লাইক ডেট অফ পাছিং নেম অফ এডুকেশ্যনেল ইনষ্টিটিউট কোনখন কলেজত আপোনালোকে পঢ়িছিলে তাৰপিছত বৰ্ড কাউন্সিল অৰ ইউনিভাৰ্চিটিৰ নামটো তাৰপিছতে আপোনালোকৰ ইয়াত যিকেইটা আপোনালোকৰ ছাবজেক্টছ আছিলে সেই ছাবজেক্টছকেইটা আপোনালোকে ছিলেক্ট কৰিব লাগিব ফাৰ্ষ্ট ছিলেক্ট বক্সত ক্লিক কৰিব ধৰি লওক আপোনালোকৰ ইকনমিক্স আছিলে চ' ইকনমিক্সত ক্লিক কৰিলে তাৰপিছতে ছেকেণ্ডত আকৌ ক্লিক কৰিব ধৰি লওক আপোনালোকৰ পলিটিকেল চায়েন্স আছিলে তাতে ক্লিক কৰিলে তাৰপিছত আকৌ নেক্সট ছিলেক্ট বক্সটো ক্লিক কৰিব তাৰপিছত এইকেইটা আহিব যদি ইংলিছ কোৰ ছাবজেক্ট আছিলে তেনেহ'লে তাতে ক্লিক কৰিব যদি ইংলিছ ইলেক্টিভ আছে তাতে কৰিব যদি হেল্থ কেয়াৰ চায়েন্স আছিলে তেনেহ'লে তাতে কৰিব ধৰি লওক ইংলিছ কোৰ আছে তো তাতে ক্লিক কৰিলে ক্লিক কৰাৰ পিছত টোটেল মাৰ্কছ কিমান হয় সেইটো ইয়াতে এড কৰিব মাৰ্কছ স্ক'ৰ্ড
দেন পাৰ্চেণ্টেজ মাৰ্কছ চব তিনিখিনি ছেইম আগৰ দৰে তাৰপিছতে এগ্ৰিগেট পাৰ্চেণ্টেজ তো এগ্ৰিগেট পাৰ্চেণ্টেজৰ এই আৰ্টছৰ ষ্টুডেণ্টছখিনিয়ে এই তিনিওটা কৰিব লাগিব লাইক ইকনমিক্স পলিটিকেল চায়েন্স এণ্ড ইংলিছ বা মানে তিনিওটা বক্সত আপোনালোকে যি তিনিটা ছাবজেক্টছ দিয়ে সেই তিনিওটাৰে মাৰ্কছটো প্লাছ কৰি পেলাই ভৰাব লাগিব এগ্ৰিগেট পাৰ্চেণ্টেজত তাৰপিছত ঠিক একেদৰে ইয়াতে আহিছে A&M আণ্ডাৰ CBSE বৰ্ড তো A&M যদি হয় তেনেহ'লে ইয়াতে ক্লিক কৰিব তো যদি হয় সেনেকৈ আকৌ ইয়াতে সেই একেখিনি কথাই দিব লাগিব দিয়াৰ পিছত আপোনালোকৰ ইয়াত কোনো ধৰণৰ ছাবজেক্টছৰ কথা তেতিয়া নাহে ইয়াত খালি আপোনালোকে এইকেইটা বস্তু এড কৰিলে হৈ যাব A&M যদি আপোনালোকে কোৱালিফাই কৰি থৈছে A&M যদি আপোনালোকৰ কোৱালিফিকেশ্যন আছে তাৰপিছত ৰেজিষ্টাৰ এজ A&M ষ্টেট নাৰ্ছিং ৰেজিষ্ট্ৰেশ্যন কাউন্সিল তেতিয়া আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কাউন্সিলৰ নাম্বাৰটো দিব লাগিব কিন্তু ইয়াতে এইখিনি SSLC এক্সামিনেশ্যন ডিটেইলছখিনি ভৰাবই লাগিব ভৰোৱাৰ পিছত আপোনালোকৰ হৈ যাব তাৰপিছত আহিলে আপোনালোকৰ ষ্টুডেণ্ট কোৱালিফাই ইন 10+2 Arts or Science examination or Healthcare Science vocational stream only conducted by National Institute of Open School with 40% তো তেনেকুৱা ষ্টুডেণ্টে ইয়াতে ক্লিক কৰিব লাগিব তাৰপিছত এইখিনি ডিটেইলছ ফিল আপ কৰিব লাগিব ইয়াতে কোনো ধৰণৰ ছাবজেক্টছৰ কথা নাহে তো এইখিনি হৈ গ'ল চুজ এডুকেশ্যনৰ ওপৰত এইখিনি ডিটেইলছখিনি কেনেকৈ দিব লাগিব সেইটো আপোনালোকে গম পালে তাৰপিছত আহিব এইখন ফটো এইখিনিতে ক্লিক হিয়াৰ বুলি আছে তাতে আপোনালোকে ক্লিক কৰিব ফটোখন আপলোড কৰিব লাগিব ফটোখনৰ সাইজটো হ'ব লাগিব 35 কেবিতকৈ সৰু বা 35 কেবি হাইট অফ ফটোগ্ৰাফ 250 পিক্সেল 320 ভিতৰত হ'ব লাগিব ৱাইডটো হ'ব লাগিব 150 পৰা 220 ভিতৰত তাৰপিছত ছিগনেচাৰ JPG ফৰ্মেটত হ'ব লাগিব 30 কেবিতকৈ সৰু হ'ব লাগিব সাইজটো দেন হাইটটো 100 to 180 পিক্সেল আৰু ৱাইডটো থাকিব লাগিব 150 to 220 পিক্সেল তো এইখিনি হৈছে তাৰপিছত আপোনালোকে লগিন ডিটেইলছ তো আপোনালোকে ফাৰ্ডাৰ যদি কিবা ক্ষেত্ৰত লগিন কৰিব লগা হয় লাইক এডমিট কাৰ্ডৰ ক্ষেত্ৰতে বা তেনেকুৱা ক্ষেত্ৰতে তো আপোনালোকে ইয়াতে এটা পাছৱৰ্ড দিব লাগিব পাছৱৰ্ডটো আপোনালোকে নিজৰ ইচ্ছামতে দিব দি পেলাই পাছৱৰ্ডটো লিখিব তাৰপিছত ৰি-এণ্টাৰ কৰিব পাছৱৰ্ডটো কৰাৰ পিছত আপোনালোকে পাছৱৰ্ডটো ভালকৈ কেয়াৰফুলি ক'ৰবাত ছেভ কৰি ৰাখিব নহ'লে ক'ৰবাত লিখি ৰাখিব কাৰণ এডমিট কাৰ্ড ডাউনলোডৰ সময়ত আপোনালোকৰ পাছৱৰ্ডটো লাগিব আৰু আপোনালোকে এইখন ফৰ্ম যেতিয়া ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত আপোনালোকক যিটো এপ্লিকেশ্যন নাম্বাৰ ইউনিভাৰ্চিটিয়ে পঠিয়াব সেই এপ্লিকেশ্যন নাম্বাৰটো লাগিব তো এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড ভালকৈ কেয়াৰফুলি ৰাখিব তাৰপিছত ছাবমিট কৰিব ছাবমিট নহয় তাৰপিছত আপোনালোকে এইখিনিলৈকে কৰাৰ পিছত গোটেই ফৰ্মখন এবাৰ কেয়াৰফুলি এবাৰ দুবাৰ তিনিবাৰ যিমান পাৰে কেয়াৰফুলি প্ৰতিটো বস্তু চাব যে কিবা ভুল হৈছে নেকি গোটেইখিনি মেক চিয়'ৰ কৰাৰ পিছতহে আপোনালোকে ছাবমিট কৰিব এই ছাবমিটৰ বটনটো তাৰপিছত আপোনালোকৰ পে'মেণ্ট অপশ্যন আহিব দেন আপোনালোকে পে'মেণ্ট কৰি দিব আৰু আপোনালোকৰ GNMৰ বাবে এপ্লিকেশ্যন ফিল আপ হৈ যাব গতিকে বন্ধু বান্ধৱীসকল আজিৰ বাবে এইটোৱে আছিলে ভিডিঅ' আশা কৰোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ অলপমান হ'লেও সহায় হৈছে যদি আপোনালোকৰ ভিডিঅ'টোৰ জৰিয়তে অলপমান হ'লেও সহায় হৈছে তেন্তে লাইক কৰি দিব আৰু নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে নতুন নতুন ইনফৰ্মেশ্যন পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'ৰ সৈতে আপোনালোক ন'টিফাই হৈ থাকে ধন্যবাদ